আৰু হেয়া আমি বিষয়টোৰ সংক্ৰান্তত আপোনাক শেহতীয়াকৈ বিভাগীয় মন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিলোঁ পৰৱৰ্তী আপডেট আমি পৰৱৰ্তী সময়ত আপোনাক জনাই থাকিম অন্যান্য খবৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰে জৰুলা হোৱা মহানগৰবাসীৰ পুনৰ মাধমাৰ মহানগৰীত পুনৰ বৃদ্ধি পাব এতিয়া গাখীৰৰ দৰ বৃদ্ধিৰ সিদ্ধান্ত লৈছে গোপালক সন্থাই গাখীৰৰ দাম বৃদ্ধিৰ সিদ্ধান্ত বৃহত্তৰ গুৱাহাটী গোপালক সন্থাৰ অৱশ্যে কিমান টকা বৃদ্ধি কৰা হ'ব সেয়া বৰ্তমানো স্পষ্ট হোৱা নাই কিন্তু পাঁচ টকা পৰ্যন্ত যে বৃদ্ধি হ'ব প্ৰতি লিটাৰ গাখীৰৰ দাম সেই কথা অনুমান কৰিব পৰা হৈছে বৰ্তমান প্ৰতি লিটাৰ গাখীৰৰ দাম হৈছে 53 টকা গোপালক সন্থাই যিহেতু বিক্ৰী কৰি আহিছে 53 টকা আৰু সেয়া যদি 5 টকালৈ বৃদ্ধি পায় তেতিয়াহ'লে সেয়া 58 টকা হ'বগৈ পশু খাদ্যৰ দাম বৃদ্ধিৰ বাবে গাখীৰৰ দাম বৃদ্ধি কৰিবলৈ বাধ্য হোৱা বুলি মন্তব্য কৰিছে গোপালক সন্থাই গাখীৰৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে মিঠাইকে ধৰি আন আন দুগ্ধজাত সামগ্ৰীৰ দাম বৃদ্ধি হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈছে আৰু একেটা সময়তে ঠিক এটা দিনৰ ব্যৱধানত এই ঘটনাটো সংঘটিত হৈছে এফালে হৈছে খুৰাৰ মূল্যবৃদ্ধি হোৱা আনফালে গাখীৰৰো সমান্তৰালকৈ মূল্যবৃদ্ধি হোৱা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিটো আছে মহানগৰীত এবাৰ গাখীৰৰ দৰ 5 টকা পৰ্যন্তলৈকে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে যিখিনি বৰ্তমান সময়ত 53 টকাকে প্ৰতি লিটাৰ গাখীৰ তেওঁলোকে বিক্ৰী কৰি আহিছে গোপালক সন্থাই বিক্ৰী কৰি আহিছে কিন্তু সেয়া পৰৱৰ্তী সময়ত হয়তো 58 টকা পৰ্যন্ত হ'বগৈ পাৰে অৱশ্যে 60 টকা এয়া পাৰ নকৰে 60 টকাৰ দেওনা পাৰ নকৰে সেই কথা গোপালক সন্থাই জানিবলৈ দিছে বিষয়টো সংক্ৰান্তত আমি শুনাবলৈ চেষ্টা কৰিম কি কৈছে গোপালক সন্থাই আমি চাওক আজি প্ৰায় 4-5 দিনৰ পৰা ধৰি আলোচনা কৰি আছোঁ আৰু আলোচনাত আমাৰ গাখীৰৰ মূল্য প্ৰতি লিটাৰ 5 টকা বৃদ্ধি কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ গোপাল সন্থাই আজিৰ পৰা সেইমতে আমি পাইকাৰী সন্থাক জনাইছোঁ আগে পিছে যেনেকৈ জনাইছোঁ তেওঁলোকে আমাৰ ৰেটটো একচেপ্ট কৰা নাই এতিয়ালৈকে একচেপ্ট নকৰাৰ কাৰণে আমি নিজা গাখীৰটো এতিয়া ঘৰত ৰাখিলে নহ'ব গুৱাহাটীটো যোগান ধৰিব লাগিব নিজাববীয়াকৈ আমি গাখীৰটো যোগান ধৰাৰ সিদ্ধান্ত লৈছোঁ যেতিয়ালৈকে ৰেটটো একচেপ্ট নহয় চাওক এতিয়া প্ৰত্যেক বস্তুৰে মূল্য বৃদ্ধি হৈছে মানুহৰতো কোনো হেৰিয়ে নাই প্ৰথম কথাটো হ'ল যে মানে গাখীৰৰ মূল্য বৃদ্ধিৰ প্ৰথম কাৰণটো হ'ল গৰুবিলাকৰ গোখাদ্য গোখাদ্যৰ ওপৰত লেকামবিহীন মূল্য বৃদ্ধি হৈ গৈছে চাপৰৰ ওপৰত মানে বেচন খলি গুড় নিমখ সব বস্তুৰ ওপৰত দাম বৃদ্ধি হৈছে খেৰৰ ঘাঁহৰ কৰ্মচাৰীৰ চব বস্তুৰে কোনো বস্তুৰে হেৰি নাই তাৰ ওপৰত আকৌ আকৌ আমি আজি প্ৰায় 2 মাহৰ পৰা গৰুৰ ওপৰত এটা আপোনালোকে নিশ্চয় গম পায় লাংপি বুলি যিটো বেমাৰ গৰুবিলাকক নষ্ট কৰি পেলাইছে মানে একেবাৰে গৰু মানে গোপালকবিলাক দেৱলৈ হৈ গৈছে গাখীৰৰ প্ৰডাকশ্যনটো একেবাৰে নাই আৰু সেইবিলাক গৰুক ৰিকভাৰী কৰি এতিয়া মানে ভালকৈ যদি খুৱাব নোৱাৰোঁ আমি তেওঁলোকৰ সেই গৰুৰ পৰা গাখীৰ উলিওৱাটো দিগদাৰী হ'ব গৰুকেইটা বচাবৰ কাৰণে আমি এতিয়া গোপালক সন্থাই জনসাধাৰণৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি আমি 5 টকা মূল্য বৃদ্ধি কৰিবলৈ সিদ্ধান্ত কৰোঁ আনফালে ৰাজ্যত সুৰাৰ